নমস্কাৰ আৰম্ভ কৰিছে দুটা সংবাদ ষ্টুডিঅত মৰস্মিতা মহানগৰী হিতেনৰ ঘটনাত পিতা পুত্ৰক গ্ৰেপ্তাৰ স্কৰপিঅ' বাহনৰ চালক অৰিণ কাকতি গ্ৰেপ্তাৰ মহানগৰ আৰক্ষীৰ বাহনখনৰ গৰাকী অৰিণৰ পিতৃ প্ৰাঞ্জল কাকতিকো গ্ৰেপ্তাৰ 26 জানুৱাৰী নিশা গুৱাহাটীৰ ৰাষ্ট্ৰীয় ঘাইপথত অভিশপ্ত বাহনখনে মহনীয়াই নিছিল কেইবাজনো পথচাৰী গুৱাহাটীৰ বশিষ্ঠৰ নালাপাৰাতো সংঘটিত হৈছে দুৰ্ঘটনা নৰ বাহাদুৰ থাপা নামৰ এজন লোকৰ মৃত্যু হৈছিল দুৰ্ঘটনাত গণৰাজ্য দিৱসৰ দিনাই ভুৱা নম্বৰ প্লেট লগোৱাৰ লগতে চাৰিআন বজাই গুৱাহাটী ৰাজপথত ঘূৰি ফুৰিছিল মুঠ পাঁচখনকৈ বাহন ইয়াৰে A01FF055 নম্বৰ স্কৰপিঅ' বাহনখন জব্দ কৰিছে আৰক্ষীয়ে ছয় মাইলৰ এটা পৰিত্যক্ত গেৰেজৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে স্কৰপিঅ'খন বাহনখনৰ নম্বৰ প্লেটত লিখা আছে গভট অফ আছাম আন কেইখন বাহনৰ সন্ধানত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে চৈধ্যটা সমষ্টিৰ প্ৰাৰ্থিত্ব দিয়াৰ বাবে সাজু হৈছে প্ৰদেশ কংগ্ৰেছ AICCক মতামত জনালে প্ৰদেশ কংগ্ৰেছে চৈধ্যটা সমষ্টিৰ বাবে প্ৰক্ষেপ কৰিবলগীয়া প্ৰাৰ্থীৰ হৈ মতামত দিলে AICCক জনসমৰ্থন জয়ী হোৱাৰ সম্ভাৱনা থকা প্ৰাৰ্থীক দিয়া হ'ব প্ৰাৰ্থিত্ব নতুন দিল্লীৰ AICCৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হৈছিল বৈঠক প্ৰথমখন বৈঠকত উপস্থিত আছিল তিনি সাংসদ ক্ৰমে গৌৰৱ গগৈ প্ৰদীপ বৰদলৈ আৰু আব্দুল খালেক দ্বিতীয়খন বৈঠকত প্ৰদেশ কংগ্ৰেছৰ ছজনীয়া প্ৰতিনিধি উপস্থিত থাকে নগাঁও সমষ্টিত গৌৰৱ গগৈক দিয়াৰ মতামত AICCক ধুবুৰীৰ ৰকিবুল হুছেইন যোৰহাটৰ দেৱব্ৰত শইকীয়া কৰিমগঞ্জত হাফিজ ৰচিদ চৌধুৰী শিলচৰত সৌম্যকান্তি পুৰকাষ্ট গুৱাহাটীৰ মীৰা বৰঠাকুৰ কাজিৰঙাত ৰোজলিনা তিৰ্কেগিয়াৰ বাবে মতামত AICCক অসমৰ নহৰু আকাশলংঘী মূল্য বৃদ্ধিৰ অসহায় সাধাৰণ জনতা বজাৰত প্ৰতি কিলোগ্ৰাম নহৰুৰ মূল্য অতিক্ৰম কৰিছে 400 টকা নহৰুৰ দামে মাধমাৰ সোধাইছে সৰ্বসাধাৰণ জনতা কিন্তু একে সময়তে অসম বংগ সীমান্তৰ পৰা মাত্ৰ 10 কিলোমিটাৰ নিলগৰ বংগৰ বড়ো বিষাত পাইকাৰী দৰত বিক্ৰী হৈছে নহৰু প্ৰতি কিলোগ্ৰাম নহৰু বিক্ৰী হৈছে 200 পৰা 240 টকা মূল্য গুৱাহাটী উচ্চতম ন্যায়ালয়ত মুখ থেকেচা খালে NRL কৰ্তৃপক্ষই MGTত দিয়া ৰায়ৰ বিপৰীতে উচ্চতম ন্যায়ালয়ত কৰা আবেদনৰ শুনানিত মুখ থেকেচা খালে নুমলীগৰ শোধনাগাৰে উচ্চতম ন্যায়ালয়ে MGTৰ শুনানি বাহাল ৰাখি NRLৰ হস্তীদণ্ডিত নিৰ্মাণ কৰা পকী দেৱাল সম্পূৰ্ণৰূপে ভাঙিবলৈ দিয়ে নিৰ্দেশ ৰাজপথৰ পৰা ই ৰিক্সা চুৰ কৰি হাতেলোতে ধৰা পৰিল চোৰ ৰাইজে খেতি খেতি কৰায়ত্ব কৰিলে চোৰক ই ৰিক্সা চোৰক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি মহানগৰী বেলতলাত ৰিণ্টু আলী নামৰ যুৱকজনক হাতেলোতে ধৰা পেলালে ৰাইজে বৰপেটা ৰোডত ভয়ংকৰ দুৰ্ঘটনা তীব্ৰবেগী বাইকৰ খুন্দাত গুৰুতৰভাৱে আহত হল চাইকেল আৰোহী সংকটজনক অৱস্থাত উন্নত চিকিৎসাৰ বাবে বৰপেটা মেডিকেল কলেজলৈ প্ৰেৰণ চাইকেল আৰোহীজনক জলসিঞ্চন বিভাগৰ নাভূত নাচৰুট কাণ্ড ৰহা বটদ্ৰৱা সংমণ্ডল বটদ্ৰৱাৰ কাৰ্যবাহী অভিযন্তা কাৰ্যালয় স্থানান্তৰিত কৰিলে ডিগবৈ মাৰ্ঘেৰিটা সংমণ্ডল ডিগবৈলৈ যাক লৈ বৰ্তমান চিন্তিত হৈ পৰিছে কাৰ্যালয়টোৰ বিষয়া কৰ্মচাৰীসকল 10টা বছৰে ডিগবৈবাসীক দিয়া প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰিলে সাংসদ ৰামেশ্বৰ তেলীয়ে নিৰ্মাণ নহ'ল কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে ডিগবৈত আধাৰশিলা কৰা কোটিটকীয়া পানী যোগান প্ৰকল্প সমাধান নহ'ল চৰকাৰখনৰ অন্যতম জ্বলন্ত সমস্যা বিশুদ্ধ খোৱা পানীৰ সমস্যা গোৱালপাৰা লক্ষীপুৰ বৈদ্যুতিক উপসংমণ্ডল কাৰ্যালয়ে বৈদ্যুতিক মাচুল নাপায় সংযোগ বিচ্ছিন্ন কৰে 7খনকৈ জলজীৱন আঁচনিৰ লক্ষীপুৰৰ 7খনকৈ জলজীৱন আঁচনিয়ে পৰিশোধ কৰা নাই বৈদ্যুতিক মাচুল ফলত বিভাগে কৰ্তন কৰে বিদ্যুৎ সংযোগ বাক্সাৰ ভালুকডঙাত চাঞ্চল্যকৰ ঘটনা পথৰ দাঁতিত উদ্ধাৰ হৈছে 12টাকৈ মোহৰ কটা মূৰ বাক্সা জিলাৰ বৰমা মুছলপুৰ সংযোগী ভালুকডঙাৰ গেৰুৱাপাৰাত পথৰ দাঁতিত উদ্ধাৰ হৈছে মোহৰ মূৰকেইটা পুৱা পথৰ দাঁতিত মোহৰ কটা মূৰকেইটা প্ৰত্যক্ষ কৰাৰ পিছতে সমগ্ৰ অঞ্চলতে চাঞ্চল্যৰ সৃষ্টি হৈছে কেন্দ্ৰীয় ট্ৰেড ইউনিয়ন কৰ্মচাৰী সংগঠন তথা কৃষক সংগঠনসমূহে যৌথভাৱে বিজেপি চৰকাৰৰ বিৰুদ্ধে ৰঙাপাৰাত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে চৰকাৰে আন্দোলনকাৰী কৃষকক দিয়া প্ৰতিশ্ৰুতি শীঘ্ৰে পালন কৰাৰ লগতে বহুকেইটা দাবীৰে প্ৰতিবাদ সংগঠনকেইটাৰ শিৱসাগৰৰ জনপ্ৰিয় সংগীত শিল্পী তবলাবাদক বিশ্বজ্যোতি বেজবৰুৱা সম্প্ৰতি যকৃতৰ জটিল ৰোগত আক্ৰান্ত হৈছে যকৃত প্ৰায় নষ্ট হৈ পৰা 2-3 মাহৰ ভিতৰতে লিভাৰ ট্ৰান্সপ্লাণ্ট কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে চিকিৎসকে কিন্তু শিল্পীগৰাকীৰ বাবে এই কাম অসম্ভৱ হৈ পৰাত সহায় বিচাৰিছে ৰাইজৰ সোণাৰীত ৰহস্যজনক অৱস্থাত মৃতদেহ উদ্ধাৰ পথৰ কাষৰ নলাত উদ্ধাৰ হোৱা মৃতদেহটো পিংকু চৌধুৰী বুলি চিনাক্ত কৰা হৈছে ৰহস্যৰ আৱৰ্তত যুৱকজনৰ মৃত্যুৰ কাৰণ ঘটনাস্থলীত সোণাৰী আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত তামাৰহাটৰ গ্ৰাহামপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা মৃত্যু এজনৰ নিৰ্মীয়মান 127B ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই দুৰ্ঘটনা পথ দুৰ্ঘটনা নিহত গ্ৰাহামপুৰৰ গাঁওৰক্ষী বাহিনীৰ সম্পাদক ছেমিয়ন হেম্ব্ৰম শোণিতপুৰত অব্যাহত আছে অবৈধ মদ জোৱাৰ প্ৰচলন চাহ বাগিচা অঞ্চলত বৃদ্ধি পাইছে ইয়াৰ প্ৰচলন সামাজিক পৰিৱেশ বিনষ্ট হোৱা আৰু নতুন প্ৰজন্ম বিপথে পৰিচালিত হোৱাৰ পৰা ৰক্ষা কৰিবলৈ অসম আদিবাসী ছাত্ৰ সন্থাই জিলাখনৰ আৰক্ষী অধীক্ষকক স্মাৰক পত্ৰ প্ৰদান কৰিছে কোকৰাঝাৰ BPF দলৰ উদ্যোগত 22 সংখ্যক BTC চুক্তি দিৱস উদযাপন BTC চুক্তি তথা বড়োলেণ্ড দিৱসৰ কাৰ্যসূচী অনুসৰি পুৱা বডোফা নগৰস্থিত BTC সচিবালয়ৰ সন্মুখত থকা বডোফাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি আদি কাৰ্যসূচী ৰূপায়ণ কৰা হয়
তিনিদিনীয়া কৈ গুৱাহাটীৰ বিমান বন্দৰৰ সমীপৰ হোটেল কিৰণশ্ৰী গ্ৰেণ্ডত অনুষ্ঠিত হৈছে ভাৰতীয় ফোনো সার্জন সংস্থাৰ 19 সংখ্যক বার্ষিক সম্মিলন অনুষ্ঠানত অসম চৰকাৰ শক্তি ক্ৰিয়া আৰু যুৱ কল্যাণ আৰু খিলঞ্জীয়া জনজাতীয় মন্ত্ৰী নন্দিতা গাৰুসা মুখ্য অতিথি হিচাপে উপস্থিত থাকে ত্যাগী হেমবৰুৱা কলেজৰ নাভূত নাছুটকাণ্ড সহযোগী অধ্যাপকে নিয়োগ কৰিলে ভাৰতীয় শিক্ষক আৰটিআই তথৰ পোহৰলৈ আহিছে ভয়ংকৰ কাণ্ড সহযোগী অধ্যাপক গৰাকীৰ নাম ডক্টৰ জয়ন্ত বৰুৱা নিজে পাঠদান নকৰি অন্য এজন যুৱকক নিয়োগ কৰিলে জয়ন্ত বৰুৱাই নাইটনগৰী পাঠশালাৰ অসমীয়া চলচ্চিত্ৰ অভিমন্যুৰ চিত্ৰগ্ৰহণ Shabnam's entertainment or Pozozanare, Homia Solicitor of Himonur, Purisalana, Kahini, Osinto Honkor, Pozozana Kurse, Motley Butina Hmid, Opina Kurse, Bisto Karakuria, Hiron, and Akaki, Hurikiba, Koraku, Jonapi Opinatai. A hop Haskin Mahongram, Kulia Bor, Gistu Vrata, Hokia, Gao, Ponsai, Bitankaba, Homosti, Zilla Pojer, Protozuka, Hopolatara, Tikromi, Rajit Pojat, Baro, Proud, Horobos or Hakar, Duty Hongit, Protozukita, Potom Stand of Hongors, Robin Hongit, Protozukita, Tritio Stan, Gistu Brotor. Uzad SSB Sophos at Hosti Honka Battalion or Duka Dinia Gonzita Hose Binamia Sastor of Kibir Purka, Moinapur Gamstito, Jogomaya High School Prankor, Gonzita Korahoi Kibir, Zilla Kyodikok, Forum Gupta, Pita Katiaram Hokore Sastor of Purka Kibir. Kazungan Woman on Wheels at Mom Swak or Manoki Duhota Kilagraki Puhilai, Purhot or Hokolu Kamotia Kohizabo Pare, or Eudishi, Utropos located Ready Horan Concorajor Muhira, Mize Garisolai, Uposit Hul Kazungan. অজস্র লোকৰ ট্ৰানকৰ্টাৰ ৰূপত এগৰাকী প্ৰাক্তন আলফা সদস্য নিজৰ অভিজ্ঞতাৰে চিকিৎসা কৰি বহু লোকক সুস্থ কৰি তুলিবলৈ সক্ষম হৈছে এগৰাকী বাক্সা জিলাৰ জালাহৰ প্ৰাক্তন আলফা সদস্য ধৈৰ্য ধৰ নাথে 1994 চনত তেওঁ আলফা ত্যাগ কৰি আৰম্ভ কৰিছিল সাধাৰণ জীৱন যাপন উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ পাহাৰত পুনৰ প্ৰত্নতত্ত্ব বিভাগৰ লৰা ধপৰা ৰাজ্যিক প্ৰত্নতত্ত্ব বিভাগৰ সঞ্চালিকা ডক্টৰ ডিপি ৰেখা কুৰিসহ এটা দল উপস্থিত হৈ আৰম্ভ কৰিছে ঐতিহাসিক স্থান সমৃদ্ধ খনন উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰৰ আবিলেখ সৌহদত থকা পাহাৰ খননত অলপতে ওলাইছে বিস্ফুল্য ভাস্কৰ্য অবৈধ চাৰিয়ানযুক্ত বাহনৰ বিৰুদ্ধে মহানগৰ আৰক্ষী অভিযান নিশা মহানগৰ আৰক্ষী যৌথ অভিযানত ভিন্ন প্ৰান্তৰ পৰা জব্দ কৰা হৈছে 10খন কৈ অবৈধ ভিআইপি বাহন ইয়াৰে ইনোভা বাহন 5খন স্কৰপিঅ' 3খন থাৰ বাহন 1খন আৰু এলেক্সাৰ 1খন আটাইকেইখন বাহনত চাৰিয়ান লাইট লগোৱা আছিল লোকসভা নিৰ্বাচনৰ বাবে সাজু হৈছে বিপিএফ কোকৰাঝাৰ সমষ্টি বিপিএফৰ প্ৰাৰ্থী হ'ব খামফা বৰগয়াৰী দৰং উদালগুৰি সমষ্টি বিপিএফৰ প্ৰাৰ্থী হ'ল দুৰ্গাদাস বড়ো বিপিএফ দলৰ সূত্ৰই নিউজ 18ক জনাইছে খবৰ পবিত্ৰ অভয়াৰণ্যৰ পৰা ওলাই অহা এটা পূৰ্ণবয়স্ক গঁড়ৰ মুক্ত বিচৰণে আতংকিত কৰিছে উলনি কচমুৰি অঞ্চল বন বিভাগৰ লোকে গঁড়টো খেদি পঠিয়াবলৈ চেষ্টা চলাই আছে যদিও সক্ষম হোৱা নাই ইফালে মুক্ত বিচৰণ কৰি থকা গঁড়টোৰ আক্ৰমণৰ পৰা কথম পিহে ৰক্ষা পৰিছে এজন জুৰু জ্যেষ্ঠ নাগৰিক সন্থাৰ পঞ্চম বাৰ্ষিক অধিৱেশন জোনালীস্থিত সনাতন ধৰ্ম সভা প্ৰাংগণত অনুষ্ঠিত হয় অধিৱেশন সন্থাৰ পতাকা উত্তোলনেৰে দিনটোৰ কাৰ্যসূচী আৰম্ভ সভাত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে ডক্টৰ দুলাল বৰকটকী অৰুণাচল প্ৰদেশৰ ইথালিনত কাম কৰিবলৈ গৈ নিউডেক হৈছে ডিগবৈৰ যুৱক ডিগবৈৰ আনন্দপাৰাৰ দেৱজিত দাস নামৰ যুৱকজন অৰুণাচলৰ ইথানেলিত ৰে ফেষ্টিভেলত চাউণ্ড অপাৰেটৰ হিচাপে গৈছিল পুত্ৰক বিচাৰি নাপায় ডিগবৈক হেৰুৱাইছে পৰিয়ালটোৱে যোৰহাটৰ বঙাল পুখুৰীৰ এল কে পথৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা যাত্ৰীবাহী মেজিক আৰু ইণ্ডিগ' চি এছ বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুয়োখন বাহনত থকা নগৰাকী যাত্ৰী আঘাতপ্ৰাপ্ত হৈছে দুৰ্ঘটনাটোত আঘাতপ্ৰাপ্ত লোকসকলক ভৰ্তি কৰা হৈছে জে এম চি এইচত শোণিতপুৰৰ খেলমাটিৰ এখন খ্ৰীষ্টান মিছনাৰী স্কুলৰ শিক্ষকে নাজানে শংকৰদেৱ ভূপেন হাজৰিকা কোন লাচিত বৰফুকনক অসমৰ স্বাধীনতা সংগ্ৰামী আখ্যা এই ঘটনাৰ পিছতে বিদ্যালয়খনত উপস্থিত হয় হিন্দিত্ববাদী নেতা সত্যৰঞ্জন বৰা খেলমাটিৰ কালভেৰী ইংলিছ স্কুলত যোৱা 5 ফেব্ৰুৱাৰীত এগৰাকী চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ জয় শ্ৰীৰাম কোৱাত শিক্ষকে ছাত্ৰজনক শাস্তি প্ৰদান কৰিছিল ইয়াৰ পিছতে বিদ্যালয়খনত সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতিৰ বিদ্যালয়ৰ এনে ঘটনাৰ বিৰুদ্ধে চৰকাৰ গুচি তদন্ত কৰাৰ দাবী জনাইছে সত্যৰঞ্জন বৰা বিজেপিৰ জ্যেষ্ঠ বিধায়ক এবাৰ সংসদীয় ৰাজনীতিলৈ যাব নেকি পাব নেকি বিধায়ক প্ৰশান্ত ফুকনে লোকসভা নিৰ্বাচনৰ বাবে বিজেপি টিকট এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সকলো দলে বিবেচনা কৰিব বুলি কয় বিধায়কগৰাকীয়ে আনহাতে বিৰোধী ঐক্য মঞ্চৰ মাজত ভাঙোন অহা বিষয় সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰশান্ত ফুকনে কাজ ভাঙিলে কেতিয়াও জোৰা নালাগে যিমানেই জোৰা দিলেও কেতিয়াও নালাগে বুলি প্ৰতিক্ৰিয়া প্ৰশান্ত ফুকনে বাজেট অধিৱেশনৰ মাজতে ডিব্ৰুগড়ত উপস্থিত হৈ 45গৰাকী ৰুগীয়া লোকক মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা এককালীন সাহায্য চেক বিতৰণ কৰিলে বিধায়ক প্ৰশান্ত ফুকনে ডিব্ৰুগড় সমষ্টিৰ মুঠ 320 জন আৰ্থিকভাৱে পিছপৰা লোকৰ চিকিৎসাৰ বাবে সাহায্য প্ৰদান কৰে বিধায়কগৰাকীয়ে বিজেপিৰ গাঁও চলো কাৰ্যসূচীৰ অংশৰূপে সৰুপথাৰ সমষ্টিৰ ৰজাপুখুৰী গাঁৱলৈ যাব মুখ্যমন্ত্ৰী অহা 12 ফেব্ৰুৱাৰীত মুখ্যমন্ত্ৰী ৰজাপুখুৰী গাঁৱলৈ আগমন সম্পৰ্কে স্থানীয় বিধায়ক বিশ্বজিৎ ফুকনৰ সংবাদমেল সম্বোধন মুখ্যমন্ত্ৰীৰ কাৰ্যসূচী সন্দৰ্ভত সংবাদমেল দিলে বিধায়কগৰাকীয়ে
নির্বাচনী প্রচারৰ বাবে গুজৰাটৰ পৰা গুৱাহাটীলৈ অনা হৈছে এখন বিশেষ বাহন অত্যাধুনিক লাইট মোদীৰ ফটোৰে সজোৱা হৈছে বাহনখন অসমৰ নির্বাচনী প্রচারৰ প্রধানমন্ত্রী অংশগ্ৰহণ কৰিব এই বাহনখনৰে আৰক্ষী জিলাত বিস্ফোৰক স্বীকাৰোক্তিয়ে মানৱ চলিহাৰ একালত অসম আৰক্ষীৰ চোৰাংচোৱা হৈ কাম কৰিছিল সেই সময়তে ৰাজ্যৰ বিভিন্ন স্থানত আলফাৰ কেডাৰ জালত পৰিছিল আৰক্ষীৰ কোনো কোনো কেডাৰ মৃত্যুমুখতো পৰিছিল সেই সময়ত মানৱৰ লগত সহযোগিতা কৰিছিল মানৱ বৰগোহাঁয়ে আৰক্ষীৰ নিৰ্যাতনৰ বলি হোৱা তিতাবৰ যুৱক দীপাংকৰ গগৈ বাসগৃহত অনুষ্ঠিত হয় এখন সংবাদমেল তামোল পাণ লৈ দীপাংকৰৰ পিতৃ মাতৃয়ে ন্যায় বিচাৰি অনুৰোধ জনালে মুখ্যমন্ত্ৰী হাইলাকান্দিত এগৰাকী শিক্ষকক প্ৰহাৰ কৰি অভিভাৱকৰ সৈতে ছাত্ৰই প্ৰহাৰ কৰি শিক্ষকগৰাকীক সামাজিক মাধ্যমত ভাইৰেল হৈছে প্ৰহাৰৰ ভিডিঅ' সোণাৰীত বুৰঞ্জী প্ৰসিদ্ধ চৰাইদেউ জিলাৰ সীমা নিৰ্ধাৰণ দাবী সমিতিৰ উদ্যোগত 20 জনীয়া জাতীয় জনগোষ্ঠীয় আৰু সামাজিক সংগঠনৰ অৱস্থান সমগ্ৰ কাৰ্যসূচী ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰ অন্তৰ্ভুক্তিৰে চৰাইদেউ জিলাৰ সীমা নিৰ্ধাৰণৰ দাবী বিদ্যালয়ৰ বাবে পানী অনাময় আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাৰ হাতপুথি উন্মোচন মহানগৰীৰ নতুন ফটাকিল টাউন হাইস্কুল পথাৰত উন্মোচন কৰা হয় এই হাতপুথি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই মুকলি কৰিলে হাতপুথিখন অসমৰ প্ৰতিখন বিদ্যালয়লৈ পঠোৱা হ'ব হাতপুথিখন মহানগৰীৰ চাঞ্চলকৰ অপহৰণ ঘটনা 5 ফেব্ৰুৱাৰী 6 মাইলৰ পৰা অপহৰণ হৈছিল এগৰাকী 15 বছৰীয়া কিশোৰী অপহৰণৰ 3 দিনৰ পিছত কিশোৰীগৰাকীয়ে ফোন কৰিছিল পিতৃলৈ এগৰাকী মহিলাই কোনো স্থানত ৰাখি অনৈতিক কাম কৰাৰ অভিযোগ আনিছিল কিশোৰীগৰাকীয়ে এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই কিশোৰীগৰাকী দিছপুৰ আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছে এজন বিদেশী নাগৰিক ভিজাৰ ম্যাদ উকলাৰ পিছতো ঘূৰি যোৱা নাছিল লোকজন 2018 চনতেই ভিজাৰ ম্যাদ উকলিছিল বিদেশী নাগৰিকজনৰ দক্ষিণ আফ্ৰিকাৰ ঘানা দেশৰ বাসিন্দা দুটা বিদেশী লোকজন অন্তপুৰৰ দিশে পাকিস্তানৰ সাধাৰণ নিৰ্বাচনৰ ভোটগ্ৰহণ 266খন আসনৰ 250খনৰ ভোটগণনা সমাপ্ত হোৱাৰ সময়ছোৱাতে পাকিস্তানৰ দুগৰাকীকৈ ৰাজনীতিকে নিজ দলে সংখ্যাগৰিষ্ঠতা লাভ কৰি জয় গান কৰা বুলি দাবী কৰিছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল সাংবিধানিকভাৱে সুৰক্ষিত গতিকে UCCA স্পৰ্শ কৰিব নোৱাৰিব উদাহৰণস্বৰূপে কোনোবা জনজাতীয় সম্প্ৰদায়ৰ লোকৰ মাজত যদি পৰম্পৰাগতভাৱে বহু বিবাহ প্ৰচলিত সেই বহু বিবাহক UCCA অবৈধ বুলি ক'ব নোৱাৰিব এই UCCAৰ যোগেদি মুছলমানসকল সকলোতকৈ বেছি প্ৰভাৱিত হ'ব অসমৰ বিলিকা অসমৰ মুছলমানসকল সকলোতকৈ বেছিকৈ প্ৰভাৱিত হ'ব কাৰণ হিন্দুসকলৰ কাৰণে বিবাহ বিচ্ছেদ উত্তৰাধিকাৰী সূত্ৰে পোৱা সম্পত্তিৰ ভাগ ভাগ সন্তান তুলি লোৱা সন্তানৰ ভৰণ পোষণ পিতৃ মাতৃৰ ভৰণ পোষণ ইত্যাদিৰ কাৰণে পৃথকে সংসদৰ মজিয়াত বা বিধানসভাৰ মজিয়াত গৃহীত হোৱা আইন আছে কিন্তু মুছলমানসকল পৰিচালিত হৈছিল শ্বৰিয়তৰ আইনৰ অনুসৰে যোগেদি গতিকে UCC প্ৰযোজ্য হোৱাৰ পিছত মুছলমানসকলো সেই UCCৰ যোগেদিয়ে পৰিচালিত হ'ব লাগিব তেনেক্ষেত্ৰত UCCৰ যোগেদি আমাৰ সমাজখনত কি ধৰণৰ পৰিৱৰ্তন আহে সেয়া উল্লেখযোগ্য হ'ব কিন্তু মুছলমান সমাজক প্ৰতিনিধিত্ব কৰা জনপ্ৰতিনিধিয়ে ক'ব বিচাৰিছে UCCয়ে সংবিধানৰ 25, 26, 27, 28 অনুচ্ছেদক উলংঘা কৰে গতিকে অনাগত সময়ত এই আইনখনক যদি অসমত গৃহীত হয় উচ্চতম ন্যায়ালয়ৰ মজিয়ালৈ লৈ যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে এই আইনখনে অসমৰ সমাজ জীৱনত যদিহে গৃহীত হয় কেনেধৰণৰ পৰিৱৰ্তন আহে সেয়া সময়ে ক'ব সংবিধান নচোৱাকে আমি হয়তোবা এটা বিল আনিলে আকৌ বিলটো নাল এণ্ড ভয়েড হ'ব এইটো কাৰণে সংবিধানটো আমি হেৰি কৰি কেনে সংবিধানক আমি অৱমাননা কৰি কেনে আমি কামটো কৰিবলৈ অকণমান প্ৰব্লেম হ'ব এইটো কাৰণে আজিৰ দিনত আমি ক'ব বিচৰা নাই আমাৰ প্ৰত্যেকজন বিধায়কে আমি কনষ্টিটিউশ্যনৰ শপতটো লৈ কেনে আমি বিধানসভাত সোমাই থাকোঁ যে আমি কনষ্টিটিউশ্যনৰ শপতটো লৈছোঁ আমি কনষ্টিটিউশ্যন যদি মানো তেতিয়া এই UCC হওক যিয়ে বিল নকৰে কনষ্টিটিউশ্যনটো হেৰি কৰি কেনে আমি বিলটো আহিব নোৱাৰিম এইটো কাৰণে এই কথাখিনি আমি অধ্যয়ন কৰিব লাগিব অধ্যয়ন কৰি কেনে কাৰণ এনেকুৱা এটা বিল হ'ব নোৱাৰে যিটো বিল পিছতে হাইকোৰ্ট বা সুপ্ৰিম কোৰ্ট লৈ যাওঁতে পায় এনেকুৱা বহুত বিল আছে যে হাইকোৰ্ট সুপ্ৰিম কোৰ্ট গৈছে যাৰ পিছতে বিলটো নাল এণ্ড ভয়েড হৈ গৈছে ৬৫ কোটি টকীয়া এক বিয়াগুম কেলেংকাৰীয়ে জোকাৰিছে ৰাজ্য অসমৰ এখন স্বায়ত্তশাসিত পৰিষদত সংঘটিত হৈছে এই বিয়াগুম কেলেংকাৰী 2022 চনতে সংঘটিত হোৱা এই বিত্তীয় জালিয়াতিৰে জড়িত 2 অভিযুক্তকো ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছে ৰাজ্যৰ আন এক বৃহৎ বিত্তীয় কেলেংকাৰী উন্মোচিত হৈছে পোহৰলৈ আহিছে 65 কোটি টকাৰ জালিয়াতিৰ তথ্য মতক স্বায়ত্তশাসিত পৰিষদত সংঘটিত হৈছে এই জালিয়াতি 2022 চনত সংঘটিত হৈছিল বৃহৎ বিত্তীয় জালিয়াতি
এই জালিয়াতিৰে জড়িত দুই অভিযুক্তক গ্রেপ্তার করা হৈছে। দিল্লীত গ্রেপ্তার অভিযুক্ত খুশদীপ বানসাল আর ভাতৃক, দেশের এজন বিখ্যাত স্থপতিবিদ খুশদীপ বানসাল। দিল্লী আরক্ষীর বিশেষ দলে গ্রেপ্তার করে বানসাল ভাতৃদ্বয়ক। উল্লেখযোগ্য যে অসম আরক্ষীয়ে এই দুই অভিযুক্তর সন্ধানত দীর্ঘদিনের পরাই অভিযান চলাই আহিছিল। আনকি অসম আরক্ষীর আহ্বান মর্মে দিল্লী আরক্ষীও চলাইছিল বানসাল ভাতৃদ্বয়ের বিরুদ্ধে দিল্লির বিভিন্ন স্থানত অভিযান। দক্ষিণ দিল্লির সৈনিক ফার্ম অঞ্চলত আত্মগোপন করে আছিল বানসাল ভাতৃদ্বয়ে। অসম আরক্ষীয়ে কেবাদিনও বাহর পাতি আছিল দিল্লীত। দুই অভিযুক্ত এই বানসাল ভাতৃদ্বয়ক 7 ফেব্রুয়ারীত আদালতের পর ট্রানজিট রিমান্ডত লওয়া হয়েছে। কেবল এই দুই অভিযুক্ত নহয়, এই একটা অভিযোগত একটা কেলেঙ্কারি, এই একটা জালিয়াতি জড়িত আছে আন এগারী ব্যক্তি। এই তৃতীয়জন অভিযুক্তর বিরুদ্ধেও চলি আছে অভিযান। কেলেঙ্কারিরে জড়িত তৃতীয়জন লোক মধ্যপ্রদেশের। সংসদ ভবনের পুথিভঁরাল নির্মাণের স্থপতি আছিল বানসাল। আর এই দুই অভিযুক্ত গ্রেপ্তারে এই বিয়াগুম 65 কোটি টাকা কেলেঙ্কারির তদন্ত প্রক্রিয়ায় একটা নতুন মোড় লাভ করার সম্ভাবনা আহি পড়েছে। এই দুই অভিযুক্তর মুখর পৰা আৰু বহুতরে মুখা খোল খাব নেকি এই কেলেঙ্কারির জড়িত, তাকে লৈ উত্থাপন হয়েছে প্রশ্ন। ৬৫ কোটি টকীয়া এক বিয়াগুম কেলেঙ্কারিয়ে জোকাৰিছে রাজ্য। অসমের এখন স্বায়ত্তশাসিত পরিষদত সংঘটিত হয়েছে এই পুখুরী বোকাল আবদ্ধ নাগালেন্ডের মন্ত্রী টেমজেন ইমনা এলং মাছ মারিবলে পুখুরীত নামা মন্ত্রী টেমজনক পারলে উঠি আহিবলৈ লাগিল কেবাজনো লোকর সহায়। নগাঁওলৈ চোরাংভাবে সরবরাহ চীনা নহরু। নগাঁওর পাইকারি বজার 350-400 দরত বিক্রি হয়েছে চীনা নহরু। জিএসটি ফাঁকিরে নগাঁওলৈ সরবরাহ হয়েছে নহরু। কুম্ভকর্ণ নিদ্রাত নগাঁওর যোগান বিভাগ, ভারত বাংলা সীমান্তরে মেঘালয় হয়ে চোরাংভাবে নিতৌ সরবরাহ হয়েছে নহরু। মণিপুরত বন্দুক টুমায় আসাম রাইফলসর জওয়ানক খেদিলে কুকি উগ্রপন্থীয়ে। মরিয়ের টি ইয়াংনম গাঁত যুদ্ধংদেহী রূপত ওলাই আহিল কুকি উগ্রপন্থী। প্রাক্তন প্রধানমন্ত্রী পি ভি নরসিংহ রাওলৈ ভারত রত্ন। তিনিজন পুরোধা ব্যক্তিলৈ ভারত রত্ন সম্মান। প্রাক্তন প্রধানমন্ত্রী চৌধুরী চরণ সিংহলৈ ভারত রত্ন। কৃষি বিজ্ঞানী ডক্টর এম এস স্বামীনাথনলৈও ভারত রত্ন। টুইটার যোগে ঘোষণা প্রধানমন্ত্রী নরেন্দ্র মোদীর। চলিত বছর 5 গৰাকীলৈ ভারত রত্ন সম্মান বিজেপি সরকার। ইয়ার পূর্বে এই বর্ষতে কর্পূরী ঠাকুর, লালকৃষ্ণ আদবানীক ভারত রত্ন দিছিল সরকারে। মানকাছর নাবালিকা ধর্ষীরে প্রসব করা নবজাতক বিক্রির অভিযোগত নার্স সহ 5 গৰাকী মহিলাক আটক। হাতশিঙিমারী জেলার চিকিৎসালয়ত প্রসব করা নবজাতকক 2 লাখ টাকা বিক্রি করেছিল ধুবুরীত। এই অভিযোগতে হাতশিঙিমারী আরক্ষী পর্যন্ত আটক করেছে 5 মহিলা। মৃত 5 গৰাকী মহিলার 4 গৰাকীয়ে সরকারি হাসপাতালের নার্স। আরক্ষী জালত পড়েছে শিশু বিক্রী কাণ্ডর মূল অভিযুক্ত নার্স সমীজা খাতুন ওরফে মুন্নি। পুয়ায় খারুয়া বান্ধা আরক্ষী হাতশিঙিমারী জেলা হাসপাতালের পর আটক করেছে অভিযুক্ত নার্স মুন্নিক। মাস্টার মাইন্ড মুন্নির লগতে আরক্ষী আটক করেছে গুয়াহাটির আত্মগোপন করা আন এগারী নার্সক। মৃত আন এগারী নার্সর ঘর অভিযান চলায় আরক্ষী জব্দ করেছে আপত্তিজনক সামগ্রী। 2 গৰাকী নার্সর লগতে আটক আন এগারী মহিলাও। উল্লেখযোগ্য যে সন্তান প্রসব করা নাবালিকাগী বলি হয়েছিল ধর্ষণের ঘটনা সন্দর্ভত কালাপানী আরক্ষী চকীত এজাহার দাখিল ভুক্তভোগী পরিয়ালর। উত্তরাখণ্ডত অবৈধ মাদ্রাসা উচ্ছেদক লো হিংসাত্মক ঘটনার প্রতিবাদকারীরে হওয়া সংঘর্ষত 4 গৰাকী লোক নিহতের বিপরীতে আহত হয়েছে শতাধিক আরক্ষী। সান্ধ্য আইন জারি করে রাইজক শান্তি বজায় রাখব আহ্বান মুখ্যমন্ত্রী। মালবানী জেলার বল ভুলপাড়াত হিংসাত্মক ঘটনা। অবৈধ মাদ্রাসাত প্রশাসনের বুলডোজার চলার পিছতে একাংশ লোকের সৃষ্টি করেছিল অপ্রীতিকর পরিস্থিতি। বৃহস্পতিবার বিয়লি সংঘটিত হওয়া ঘটনার পিছতে বিক্ষোভকারী দেখা মাত্রকেই গুলিওয়ার নির্দেশ জারি করেছে প্রশাসনে। দুর্বৃত্তর দলের আক্রমণত 50 জনক আরক্ষী জওয়ান, কেবাগী প্রশাসনিক বিষয়া, পৌরসভার কর্মী, সাংবাদিক আহত হয়। বিক্ষোভকারী শিল দলিয়ায় আক্রমণ করেছিল উচ্ছেদকারী দলটো। পরিস্থিতি নিয়ন্ত্রণের আরক্ষী কন্দুয়া গেছ নিক্ষেপ করার করেছিল লাঠিচালনা। আরক্ষী থানার সম্মুখ থাকা কেবাখনো বাহনত অগ্নিসংযোগ করে দুর্বৃত্ত। ইয়ার পিছতে পরিস্থিতি লয় অধিক ভয়ঙ্কর রূপ। হিংসাত্মক ঘটনার পিছতে ডিজিপি আর মুখ্য সচিবের সঙ্গে উত্তরাখণ্ডের মুখ্যমন্ত্রীর বৈঠক। হাইস্কুল শিক্ষান্ত পরীক্ষার শিক্ষার্থীরা উত্তীর্ণ। জাগিরোডর এগারী শিক্ষার্থী নাপালে আনন্দরাম বড়ুয়া বটারখন। মরিগাঁও জেলা শিক্ষা বিষয়া কার্যালয়ের গাফিলতির এবছরে বঞ্চিত হল এগারী শিক্ষার্থী। জাগিরোড শঙ্করদেব বিদ্যা নিকেতনের ছাত্রী সিঙ্কি রানী ডেকায় নাপালে আনন্দরাম বড়ুয়া বটারখন।
বিভাগীয় কর্তৃপক্ষৰ গাফিলতিৰ বাবে বেংকৰ একাউণ্ট নম্বৰ খেলিমেলি হোৱাত বঞ্চিত হ'ল ছাত্ৰগৰাকী। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে শিক্ষামন্ত্ৰী ডক্টৰ অমিত দেৱক গৃহীত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান ছাত্ৰগৰাকীক। ধেমাজি তিনিদিনীয়াকৈ ৰাষ্ট্ৰীয় নাট সমাৰোহ আৰম্ভ। পাঁচখনকৈ নাট প্ৰদৰ্শন কৰা হ'ব এই নাট সমাৰোহত। ধেমাজি ৰাজহুৱা প্ৰেক্ষাগৃহত অসম পদ্মনাথ গোহাঁই বৰুৱা সোঁৱৰণীৰ একাংক নাট প্ৰতিযোগিতা সমিতিৰ উদ্যোগত নাট সমাৰোহ। ৰাষ্ট্ৰীয় নাট সমাৰোহৰ দ্বিতীয় সন্ধিয়া ইত্যাদি গুৱাহাটীৰ নিবেদন নটসূৰ্যফণী শৰ্মাৰ গালজৰী নাট ভোগজৰা মঞ্চস্থ কৰা হ'ব। তৃতীয় দিনাৰ সন্ধিয়া মুখা বৰপেটা নিবেদন সুদৰ্শন চক্ৰ আৰু মেকবেথ ধেমাজিৰ নিবেদন শৰাইঘাট নাট প্ৰদৰ্শন কৰা হ'ব। 20% মূল্য বৃদ্ধি হ'ব হ'ল মৃন্ময় প্ৰতিমাৰ। বিগত বৰ্ষৰ তুলনাত দুৰ্নীতিবাৰ প্ৰতিটো প্ৰতিমাৰ দাম 200-500 টকা পৰ্যন্ত বৃদ্ধি হৈছে। বিগত সময়ত যিবোৰ প্ৰতিমা 800 আছিল সেইবোৰ প্ৰতিমা এই বৰ্ষত 1000 টকা হৈছেগৈ। গোৱালপাৰা মহাবিদ্যালয়ৰ উখমাখল পৰিৱেশ। গোৱালপাৰা মহাবিদ্যালয়ৰ নাকৰ পৰা লাভ কৰিছে এই গ্ৰেড। এই সফলতাৰ পিছতে মহাবিদ্যালয় চৌহদত শিক্ষক শিক্ষয়িত্ৰীসহ সকলো ছাত্ৰ ছাত্ৰীৰ নৃত্য গীতেৰে আনন্দত মতলীয়া হৈ পৰিছে। গোলাঘাটৰ দৈগুঙৰ কাঠনিত নাহৰপুটুকীৰ সন্ত্ৰাস। পথাৰত বল খেলি থকা এটা কণমানিক নাহৰপুটুকীৰ আক্ৰমণ। নাহৰপুটুকীৰ আক্ৰমণত প্ৰথম পিহে প্ৰাণ ৰক্ষা পৰিছে ৰাহুল উৰাং নামৰ কণমানিটোৰ। নাহৰপুটুকীৰ মুক্ত বিচৰণক লৈ অঞ্চলটোত এতিয়া সংকৃত পৰিৱেশ। নতুন দিল্লীৰ ৰাষ্ট্ৰপতি ভৱনৰ অমৃত উদ্যানত 9 ফেব্ৰুৱাৰীৰ পৰা 11 ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হ'বলগা বিবিধ কাম অমৃত মহোৎসৱত অংশগ্ৰহণ কৰিব মাজুলীৰ চামগুৰি সত্ৰৰ সংগীত কলা কেন্দ্ৰৰ মুখাশিল্পৰ এটি দলে। প্ৰদীপ গোস্বামীৰ নেতৃত্বত যোৱা দলটিয়ে অনুষ্ঠানত মুখাশিল্প প্ৰদৰ্শন কৰাৰ লগতে কৰ্মশালাত প্ৰশিক্ষণ প্ৰদান কৰিব। সৰস্বতী পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী। ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ। ব্যতিক্ৰম নহয় ওদালগুৰিৰ মৃৎশিল্পীসকল। বিগত 40 বছৰে মৃৎশিল্পৰ লগত জড়িত বিধান দেৱনাথেও এইবাৰ 50 তাতকৈও অধিক মূৰ্তি নিৰ্মাণ কৰিছে। কাজিৰঙাত বাঘৰ আক্ৰমণত গুৰুতৰভাৱে আহত এটা হাতী পোৱালি। আঘাতপ্ৰাপ্ত হাতী পোৱালিটো উদ্ধাৰ কৰি বন বিভাগৰ গতালি হালধিবাৰীৰ স্থানীয় ৰাইজে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত মাতৃৰ পৰা বিচ্ছিন্ন এটা হাতী পোৱালি আক্ৰমণৰ সন্মুখীন হয় বাঘৰ। কহৰা বনাঞ্চলৰ পৰা ওলাই আহি দাঁতি কাষৰীয়া হালধিবাৰীত থকা পোহনীয়া হাতীৰ জাকৰ কাষত আহি উপস্থিত হয় যন্ত্ৰণাত চটফটাই থকা হাতীৰ পোৱালিটো। স্থানীয় ৰাইজ আৰু পোহনীয়া হাতীৰ মাওঁতে হাতীটোক প্ৰাথমিক চিকিৎসা প্ৰদান কৰি গতাই দিছে বন বিভাগক। নগাঁও ড্ৰাগছ মাফিয়াৰ আক্ৰমণত আহত 4 জনকৈ আৰক্ষী। হাতীপাৰা আৰু বৰভেটীত ড্ৰাগছ বিৰোধী অভিযানৰ সময়তে আৰক্ষীৰ আক্ৰমণ। মাফিয়াৰ 7 অভিযুক্তক গ্ৰেপ্তাৰ। নগাঁও ড্ৰাগছ মাফিয়াৰ সন্ত্ৰাস। একেদিনাই নগাঁৱৰ 2 ঠাইত আৰক্ষীক আক্ৰমণ কৰিলে কুখ্যাত ড্ৰাগছ মাফিয়াৰ। কহিয়াতৰ হাতীপাৰাত ড্ৰাগছ মাফিয়াৰ আক্ৰমণত আহত হৈছে 3 জনকৈ আৰক্ষী জোৱান। ড্ৰাগছ মাফিয়াৰ আক্ৰমণত আহত হৈছে ৰূপহীয়াত আৰক্ষী থানাৰ উপ পৰিদৰ্শক দীপাংকৰ চেতিয়াসহ 2 আৰক্ষী জোৱান। আহত আৰক্ষী জোৱানসকলক নিশাই ৰূপহী মেডিকেল হস্পিটেলত ভৰ্তি কৰা হৈছে। আটক কৰা হৈছে 7টাকৈ কুখ্যাত ড্ৰাগছ মাফিয়া। NDAত যোগ দিব ৰাষ্ট্ৰীয় দল লোকদল চমুকৈ RLDA। RLDAৰ নেতা জয়ন্ত চৌধুৰীয়ে নিশ্চিত কৰিছে তথ্য। চৌধুৰী চৰণ সিঙক ভাৰত ৰত্ন দিয়াৰ পিছতে NDAত যোগদানৰ কথা নিশ্চিত কৰিছে জয়ন্ত চৌধুৰীয়ে। আৰ এল ডি উত্তৰ প্ৰদেশত NDA দিব দুখনকৈ আসন। উত্তৰ প্ৰদেশত RLDA আৰু সমাজবাদী পাৰ্টীৰ মিত্ৰজোঁটত আছিল RLDA আৰু NDA কমন ইণ্ডিয়া দলৰ বাবে হ'ব মুখ্য আঘাত। পেঞ্চন সঞ্চালকালয়ৰ বিলিং এছিষ্টেণ্ট মমতাজ বেগমৰ ঘৰত অভিযান। মমতাজৰ ভেটাপৰা ভাড়াঘৰ আৰু হাতীগড়ৰ ঘৰত অভিযান চলাই দুৰ্নীতি তিনিবাৰ অকাৰণত আৰক্ষী শাখায়। বৃহস্পতিবাৰে গ্ৰেপ্তাৰ হৈছিল বিলিং এছিষ্টেণ্ট মমতাজ বেগম। 20,000 টকা উৎকোচ লৈ হাতে লৈ গ্ৰেপ্তাৰ হৈছিল মমতাজ। ডিমা হাছাও জিলা যুদ্ধকালীন গতিত চলিছে শিলচৰ সৌৰাষ্ট্ৰ ইষ্ট টু ৱেষ্ট কৰিডৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ কাম। জাপানীজ প্ৰযুক্তিৰে নিৰি বাংলো জাতিংগা আৰু জাতিংগা হাৰংজাগাঁৱৰ 4-লেনযুক্ত ঘাইপথ নিৰ্মাণৰ কাম কৰিছে গুজৰাটৰ এটা কোম্পানীয়ে। ধৰ্মনগৰ কমলপুৰত 70,000 নিচাজাতীয় টেবলেট জব্দ। এখন ঔৰা বাহনৰ পৰা জব্দ প্ৰায় 1 কোটি টকাৰ নিচাজাতীয় টেবলেট। ফৰেনচিক পৰীক্ষাগাৰত পৰ্যাপ্ত কৰ্মচাৰীৰ অভাৱত এতিয়াও ওলমি আছে বহু গুৰুত্বপূৰ্ণ গোচৰ। ফৰেনচিকৰ প্ৰতিবেদন নোপোৱাৰ বাবে তদন্ত আগবঢ়াব পৰা নাই বুলি সিদ্ধান্ত গোচৰ। বিজ্ঞানাগাৰত বহুত বিশেষজ্ঞৰ পদ আছে 146 গৰাকী। ইয়াৰ বিপৰীতে মাত্ৰ 89 গৰাকী বিশেষজ্ঞৰে চলিছে ফৰেনচিক বিজ্ঞানাগাৰ। পৰীক্ষাৰ বাবে প্ৰয়োজনীয় ৰাসায়নিক পদাৰ্থৰ অভাৱ। দিছপুৰ প্ৰেছ ক্লাবত দেশীয় সুৰা খুচুৰা ব্যৱসায়ী সন্থাৰ সংবাদমেল। চৰকাৰে নতুনকৈ যিসমূহ দেশীয় সুৰা খুচুৰা ব্যৱসায়ীক অনুজ্ঞাপত্ৰ দিব ওলাইছে তাৰ তীব্ৰ বিৰোধিতা কৰিছে সন্থাই। হোজাই আৰক্ষীৰ জালত 6 জনকৈ সুদখোৰ। জিলাখনৰ ভিন্ন প্ৰান্তৰ পৰা আৰক্ষীয়ে অভিযান চলাই সুদখোৰ 2 জনক আটক কৰিছে। দীৰ্ঘদিন ধৰি সুদলৈ টকা দি ৰাইজৰ হাৰাশাস্তি কৰি আহিছিল 6 সুদখোৰে। অসমীয়া সাহিত্য সন্মিলনীৰ 11 সংখ্যাৰ প্ৰতিষ্ঠা দিৱস আৰু সাহিত্য উৎসৱ উদযাপনৰ উপলক্ষে ৰহা মহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় আলোচনা চক্ৰ আয়োজন কৰা হৈছে। ৰহা মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ বিভাগীয় প্ৰবক্তা ডক্টৰ ৰাজশ্ৰী বৰাৰ আদৰণীয় ভাষণেৰে আৰম্ভ হৈছে অনুষ্ঠানৰ কাৰ্যসূচী। চন্দ্ৰপুৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত ৰাজগড় শ্ৰমিক প্ৰাথমিক বিদ্যালয়ত দুৰ্নীতিৰ অভিযোগ। বিদ্যালয়খনৰ গৃহ মেৰামতিৰ নামত পঞ্চায়তৰ পৰা আৱণ্টিত ধন আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে। পঞ্চায়ত কাৰ্যালয়ে বিদ্যালয়খনত 7খনকৈ টিনপাত, 1খন দৰ্জা আৰু 3খনকৈ খিৰিকীৰ কাম কৰি 1 লাখ টকা আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে।
বৰপেটা লোকসভা নিৰ্বাচনক লৈ বৰপেটা চি পি আই এমৰ ৰণ দামামা বৰপেটা নিৰ্বাচন চি পি আই এমে নিৰ্বাচন খেলিব বুলি ক'লে মনোৰঞ্জন তালুকদাৰে বৰপেটাক লৈ কংগ্ৰেছৰ বুজাবুজি কৰিছে চি পি আই এমে এই মন্তব্য বিধায়ক মনোৰঞ্জন তালুকদাৰৰ সোতৰ সংখ্যক লোকসভা নিৰ্বাচনৰ আজি অন্তিমটো দিন সদনত আজি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা সন্দৰ্ভত আলোচনা ৰাজ্যসভাতো একেটাই বিষয়ৰ আলোচনা দিল্লীৰ ভয়ংকৰ গুলীচালনাৰ ঘটনা এখন চেলুনৰ ভিতৰতে গুলীয়া হত্যা কৰিলে দুজনকৈ লোকক চি চি কেমেৰাত বন্দী হৈছে এই সমগ্ৰ দৃশ্য কংগ্ৰেছত চামিল হ'ব নেকি এ জে পিৰ সভাপতি লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈক কংগ্ৰেছে দিছে অফাৰ এ জে পিৰ সভাপতি লুৰিণজ্যোতি গগৈক হাতৰ ছবিত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰামৰ্শ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেতৃত্বৰ শিৱসাগৰ ৰাহুল গান্ধীৰ প্ৰতিকৃতি দাহেৰে প্ৰতিবাদ বিজেপিৰ অবিচি মৰ্চাৰ উৰিষ্যাৰ কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অবিচি নহয় বুলি কৰা মন্তব্যৰ বিৰুদ্ধে শিৱসাগৰত দুটি পৰা প্ৰতিবাদ গহপুৰ গলচেপাত নকল সোণৰ নাওসহ দুজনক গ্ৰেপ্তাৰ ধৃত মুকেশ কুমাৰ শৰ্মা ঝাৰখণ্ডৰ ভাগীৰথী চৌধুৰী গ্ৰেপ্তাৰ মমতাজ বেগমৰ ঘৰত দুৰ্নীতি নিবাৰকৰ অভিযান পেঞ্চন সঞ্চালকালয়ৰ কাৰ্যালয় সহায়িকা মমতাজ বেগম ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাৰ পৰা ধৰ্মনিৰপেক্ষ আৰু সমাজবাদ শব্দ প্ৰত্যাহাৰৰ বাবে বিজেপি নেতা সুব্ৰমণিয়ম স্বামীয়ে কৰা আবেদনৰ শুনানি স্থগিত ৰাখিলে উচ্চতম ন্যায়ালয়ে আবেদনক লৈ এপ্ৰিলত শুনানি দিন ধাৰ্য এ ডি চি সুকন্যা বৰাৰ জামিন নাকচ গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিছে আবেদন আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত হৈছিল গ্ৰেপ্তাৰ আৰু ইয়াৰ লগতে সামৰিছে দুটা সংবাদ নমস্কাৰ।